So hello friends, welcome back to my channel Kopil Vlogs Assam. So friends, আজি এটা PC বনাম যোনটো মোৰ ড্ৰিম আছিলে so মই ভাবি আছিলোঁ PC এটা বনাম বুলি so finally আজি ড্ৰিমটো আকৌ কমপ্লিট হ'ব so PC টো বনামেই এতিয়া so দাদাজন আহিব ধুন্দা বুলি আমি ধুন্দা বুলি মাতো so তেওঁ আহি মেলি পাৰ্টছবোৰ লগাই দিবহি so পাৰ্টছবোৰ ইয়াতে আছে দেখিছে সববোৰ থৈ দিয়া আছে মই দেখুৱাম আপোনালোকক PC টো কেনেকৈ বনায় so বলক আমি ভিডিঅ' ষ্টাৰ্ট কৰোঁ so friends মোৰ জানে আপোনালোকে মোৰ এটা লেপটপ আছিলে so লেপটপটো আছে বাৰু so লেপটপটো মই এডুকেশ্যন পাৰপাছৰ কাৰণে আনিছিলোঁ so যোনটো এতিয়া PC টো বনাম সেই PC টো মই লাইভ ষ্ট্ৰীম বা আপোনালোকৰ তেনেকুৱা কিবা পাৰপাছৰ কাৰণে ইউজ কৰিম মই so আপোনালোকে দেখিয়ে থাকিব so বলক so friends এয়া দেখিছে সব বস্তুবোৰ থৈ দিয়া আছে so এইবোৰ এতিয়া লগাম so এইটো হৈছে PC কেবিনেটটো আছে সব বস্তু লগাম so দেখুৱাম মই আপোনালোকক এইটো UPS দেখিছে এইবোৰ সব বস্তু আছে এইবোৰ লগাম লগতে এখন কিবোৰ্ড আৰু মাউচ আপোনালোকে দেখিছিলে আনবক্সিং আৰু ৰিভিউ বাকি লগাম এতিয়া লগতে স্পিকাৰো আনি থৈছোঁ মই এই স্পিকাৰ দেখিছে so friends এয়া দেখিছে এই ধুন্দা লগাই আছে হেল্ল' কক হেল্ল' কক so এয়া দেখিছে মাদাৰবোৰ্ডখন লাগিলে ৰেমো লগাই থোৱা আছে প্ৰচেছৰ লগাই থোৱা আছে লগতে পাৱাৰ সাপ্লাইটো লগালোঁ এইকেইটা কেবুল আৰু বস্তু লগাবলৈ আছে এইকেইটা লগাই ল'ম তাৰপিছত একেবাৰে দেখুৱাম so friends দেখিছে কেবুলবোৰ লাগি আছে তাৰপিছত এতিয়া ইয়াত লাগিব হাৰ্ড ডিস্ক ন so friends এতিয়া লাগিব UPS টো so অন কৰি চাম এতিয়া ৰাতি হৈ গ'ল আৰু ৰাতি ফিটিং কৰি আছোঁ হয়নে so ফাৰ্ষ্ট বুট হ'ব এতিয়া ফাৰ্ষ্ট টাইম চুইচ অন পাৱাৰ ইয়াৰ আছে নহয় পাৱাৰটো এইটো ইয়াত অন কৰিব ফাৰ্ষ্ট হৈ গ'ল so friends এতিয়া দেখিছে মনিটৰ ছেটআপ হৈ আছে তাৰপিছত CPU টো তাত লগাব লাগিব মনিটৰটো হৈ গ'ল মনিটৰ দেখিছে ডেলৰ মনিটৰ হয় so মই আপোনাক ৰাতিপুৱা ভালকৈ দেখুৱাম এতিয়া ৰাতি হৈ গ'ল so ফাৰ্ষ্ট বুটিং পুৰা ছেটআপটো ৰেডি হৈ গ'ল OP so hello friends so আজি নেক্সট ডে কালি বনাওঁতে ৰাতিয়ে হৈ গ'লগৈ so কালি সেইকাৰণে ভালকৈ দেখাব নোৱাৰিলোঁ হ'লেও কালি অলপ দেখুৱালোঁ so আজি দেখুৱাম ভালকৈ so বলক so friends এতিয়া PC টো অন কৰিম so সবে চাব so friends দেখিছে পুৰা ছেটআপটো ৰেডি হৈ গ'ল পুৰা PC টো ৰেডি হৈ গ'ল আৰু লগতে UPS টো এইটো so বাকি দেখিলে আজি ভিডিঅ'টো ইমানতে এণ্ড কৰোঁ পিছত এটা বেলেগ ভিডিঅ'ত দেখুৱাম মই আপোনালোকৰ ইয়াৰ স্পেচিফিকেশ্যনছবোৰ মই কি লগাই থোৱা আছে so দেখিলে আপোনালোকে কেনেকুৱা আহিছে মোক কমেণ্টত জনাব so friends যদি ভিডিঅ' ভাল তেতিয়া লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব তেতিয়াকৈ বাই বাই